কাৰাগাৰত সদায় ৰাতি অপৰাধী মহিলাক কিয় দেখি ঘিউ দিয়া হয় ৰহস্য জানিলে আপোনাৰো গাৰ নোম সিঞৰি উঠিব মোৰ নাম সীতা মই মুম্বাই জেলৰ এগৰাকী মহিলা জেইলৰ প্ৰকৃততে কিহৰ কাৰণে সদায় ৰাতি জেলত থকা মহিলা অপৰাধীক কোনো এক অন্ধকাৰ কোঠাত দেখি ঘিউ দিয়া হয় এয়া এক চিন্তাৰ বিষয় ইয়াৰ আঁৰত থকা ৰহস্য জানিলে বা কাৰণ জানিলে আপোনাৰো গাৰ নোম খিঞৰি উঠিব সেয়া মুম্বাই জেলৰ এটা অতি ভয় লগা কাহিনী সেইদিনা ৰাতিটো অতি ভয়ানক আছিল যেতিয়া হঠাৎ আমাৰ ঘৰৰ দুৱাৰত খট খটোৱা শব্দ হৈছিল আমাৰ ঘৰৰ সকলো চহৰৰ এখন বিয়ালৈ গৈছিল কিন্তু মই যাব পৰা নাছিলোঁ কাৰণ মোৰ বছৰেকীয়া পৰীক্ষা চলি আছিল মায়ে আমাৰ ঘৰত কাম কৰা বাইজনীক কৈ থৈ গৈছিল যে তাই যাতে এই দুই তিনিদিন তাইৰ মোৰ লগত থাকে কিন্তু হঠাৎ সন্ধিয়া তেওঁৰ ল'ৰাটোৰ গা বেয়া হোৱাত তেওঁ যাব লগা হ'ল মই ঘৰৰ সকলো খিৰিকী আৰু দুৱাৰ বন্ধ কৰি আৰামত শুই আছিলোঁ হঠাৎ দুৱাৰত খটখটোৱা শব্দ শুনি মই সাৰ পালোঁ মই ভয়ে ভয়ে উঠিলোঁ আৰু চিন্তা কৰিলোঁ যে ইমান ৰাতি কোন আহিব পাৰে মই প্ৰথমতে ভয় খাইছিলোঁ যে কোন আহিছে তেতিয়া বাহিৰৰ পৰা মাত শুনিলোঁ প্লিজ দুৱাৰখন খোলক মোক সহায়ৰ প্ৰয়োজন মই আঘাতপ্ৰাপ্ত প্লিজ দুৱাৰখন খোলক এইকেইদিন এনেও চহৰখনৰ পৰিস্থিতি বহুত বেয়া চলি আছে মই চিন্তাত পৰিলোঁ দুৱাৰখন খোলোঁ নে নখোলোঁ এইবাৰ পুনৰ মহিলাগৰাকীৰ মাত শুনিলোঁ প্লিজ দুৱাৰখন খোলক নহ'লে সিহঁতে মোক মাৰি পেলাব মই কেতিয়াও কাকো বিপদত পৰা চাই থাকিব নোৱাৰোঁ সেয়েহে মই দুৱাৰখন খোলাৰ সিদ্ধান্ত ল'লোঁ কিজানি কাৰোবাক মোৰ সহায়ৰ খুবেই প্ৰয়োজন দুৱাৰ খুলি মই দেখিলোঁ যে বাহিৰত এজনী মহিলা থিয় হৈ আছে আৰু তেওঁ মোক দেখি দৌৰা দৌৰিকৈ ভিতৰলৈ সোমাই আহিল আৰু দুৱাৰখন বন্ধ কৰি দিলে মই অতি মনোযোগেৰে তেওঁক চাইছিলোঁ যে তেওঁ এজনী প্ৰায় ত্ৰিছ বছৰীয়া সুন্দৰী যুৱতী আছিল সেই সময়ত তেওঁ বহুতেই অশান্তিত আছিল তেওঁৰ অৱস্থা আৰু পৰিস্থিতিয়ে তেওঁৰ সৌন্দৰ্যতাক থাকি ৰাখিছিল তেওঁক বহুত বেয়াকৈ আঘাত পাইছিল মূৰত তেজ লাগি আছিল মই তেওঁক মাত্ৰ চাইহে আছিলোঁ তেনেতে বাহিৰত পুলিচৰ গাড়ীৰ চাইৰেন বাজিবলৈ ধৰিলে মই আচৰিত হৈ তেওঁলৈ চালোঁ মোৰ এনে অনুভৱ হৈছিল যেন মই কিবা এটা ভুল কৰিছোঁ তেওঁ মোক ক'বলৈ ধৰিলে প্লিজ মোক ক'ৰবাত লুকাই থওক মোৰ পিছত পুলিচ লাগি আছে প্লিজ মোক সহায় কৰক তেওঁৰ কথা শুনি মই বৰ চিন্তাত পৰিলোঁ মই অনুতপ্ত যে মই তেওঁক আমাৰ ঘৰত স্থান দিব নালাগিছিল মই তেওঁক সহায় কৰিব নালাগিছিল এতিয়া যদি পুলিচে আহি আমাৰ ঘৰত তালাচী চলায় তেতিয়া তেওঁৰ লগতে ময়ো জেললৈ যাব লাগিব লাহে লাহে চাইৰেনৰ শব্দ ওচৰ চাপি আহিছিল এইবোৰ ভাবি মোৰ মগজুৱে কাম নকৰা হৈছিল মই ভাবি পোৱা নাছিলোঁ যে মই এতিয়া কি কৰোঁ তেওঁ নিজেই ঘৰৰ ভিতৰলৈ দৌৰি সোমাই গ'ল যেতিয়া মোৰ হোচ আহিল তেতিয়া ময়ো তেওঁৰ পিছে পিছে দৌৰি গ'লোঁ তেওঁ ক'বলৈ ধৰিলে এতিয়া পুলিচে ঘৰৰ তালাচী ল'বলৈ আৰম্ভ কৰিব মোক কোনো এক স্থানৰ কথা কওক যাতে মই লুকাই থাকিব পাৰোঁ মই ভয়ে ভয়ে তেওঁক সুধিলোঁ তুমি কোন তোমাৰ পিছত কিয় পুলিচ লাগি আছে এতিয়ালৈ মোক ক'ৰবাত লুকাই থাকিব পৰাকৈ ঠাই দেখুৱাই দিয়ক ঈশ্বৰৰ শপত মই আপোনাক সকলো প্ৰশ্নৰ উত্তৰ দিম আপুনি মোক বিশ্বাস কৰক মই আপোনাৰ একো ক্ষতি হ'বলৈ নিদিওঁ আৰু মই আপোনাৰ একো ক্ষতি কৰিবলৈও অহা নাই সেই সময়তে পুলিচে বাহিৰত মাইকৰ জৰিয়তে ঘোষণা কৰিলে এজনী অতি বিপদজনক মহিলা কয়দী জেলৰ পৰা পলাই আহিছে যদি কোনোবাই তেওঁক আশ্ৰয় দিছে তেন্তে নিজেই যাতে তেওঁক উলিয়াই দিয়ে নহ'লে পুলিচে তালাচী ল'বলৈ আৰম্ভ কৰিব তেতিয়া তেওঁ ক'বলৈ ধৰিলে চাওক মোক ক'ৰবাত লুকুৱাই দিয়ক নহ'লে মোৰ লগতে আপুনিও বিপদত পৰিব তেওঁৰ কথা শুনি মই লগে লগে তেওঁক আমাৰ চাদৰ ওপৰত থকা পানী টেংকিটোৰ ওচৰলৈ লৈ গ'লোঁ আৰু ক'লোঁ তুমি য'তেই নোলোকোৱা কিয় পুলিচে তোমাক বিচাৰি উলিয়াবই সেয়েহে তুমি যদি তোমাৰ প্ৰাণ ৰক্ষা কৰিব বিচৰা তেন্তে এই পানী থকা টেংকীটোত সোমাই যোৱা পানী ঠাণ্ডা হৈ আছিল মোৰ এই কথা শুনিত তেওঁ মোলৈ এনেকৈ চাই আছিল যেন মই বলীয়া হৈছোঁ কাৰণ ইমান ঠাণ্ডা পানীত মই তেওঁক সোমাই থাকিবলৈ ৰায় দিছিলোঁ মোৰ এনেই লাগিছিল যে তেওঁ এতিয়াই ক'ব যে এই ঠাণ্ডা পানীত সোমাই থকাতকৈ মই পুলিচৰ ওচৰত আত্মসমৰ্পণ কৰাই ভাল কিন্তু মুহূৰ্ততে তেওঁ টেংকিটোৰ ঢাকনিখন খুলি তাত সোমাই পৰে টেংকিটোৰ ঢাকনিখন বন্ধ কৰি মই কোঠালৈ আহিলোঁ লগে লগে দুৱাৰত পুনৰ খট খট শব্দ শুনিলোঁ দুৱাৰখন খুলি দিয়াত মই দেখিলোঁ মোৰ সন্মুখত দুজনী মহিলা পুলিচ আৰু বহুত মানুহ আৰু লগতে আন কেইজনমান পুলিচো থিয় হৈ আছে দুৱাৰখন খোলাৰ লগে লগে তেওঁলোক আমাৰ ঘৰলৈ সোমাই আহিল আৰু ঘৰৰ তালাচী ল'বলৈ আৰম্ভ কৰিলে আৰু মহিলা পুলিচ দুজনীয়ে মোক সুধিবলৈ ধৰিলে তুমি কাৰোবাক তোমাৰ ঘৰত আশ্ৰয় দিয়া নাইতো তেতিয়া মই ক'লোঁ মইতো এইমাত্ৰ শুই উঠিছোঁ মই এই বিষয়ে একো গমেই নাপাওঁ আপোনালোকে কাক বিচাৰি আছে সেই সময়তে অন্য পুলিচকেইজনে তালাচী ল'বৰ বাবে আমাৰ ঘৰৰ চাদৰ ওপৰ পালেগৈ সেই সময়ত ভয়তে মই যেন অচেতন হৈ পৰিছোঁ তেনে অনুভৱ হৈছিল পুলিচে চাৰিওফালে বিচাৰি আছিল কিন্তু মোৰ বিশ্বাস আছিল যে তেওঁলোকে পানী টেংকীটোৰ ওচৰলৈ কেতিয়াও নাযায় হয় মই ঠিকেই অনুমান কৰিছিলোঁ তেওঁলোকে পানী টেংকীটোৰ ওচৰলৈ যোৱা নাছিল আৰু তললৈ নামি আহিছিল তেতিয়া তেওঁলোকৰ এজনে ক'লে মেডাম তাই এই ঘৰত নাই মোৰ অনুমান তাই এই স্থানৰ পৰা ওলাই গৈছে এইবুলি কৈ তেওঁলোক সকলো আমাৰ ঘৰৰ পৰা ওলাই গৈছিল তেতিয়াহে মই এক দীঘলীয়া উশাহ ল'ব পাৰিছিলোঁ পুলিচৰ কথাত গম পোৱা গ'ল যে তেওঁলোকে মুম্বাই জেলৰ পৰা পলাই অহা মহিলা এগৰাকী বিচাৰি এইখিনি আহি পাইছে পুলিচ প্ৰশাসন যোৱাৰ কিছু সময় পিছতেই মই পানী টেংকীটোৰ ওচৰলৈ যাওঁ আৰু যুৱতীজনীক বাহিৰলৈ আনো ঠাণ্ডা পানীৰ বাবে তেওঁ থৰ থৰকৈ কঁপি আছিল মই যদি আৰু দহ মিনিটমান দেৰি কৰিলোঁহেঁতেন তেনে তেওঁক মৃত অৱস্থাত পালোঁহেঁতেন মই তেওঁক তললৈ লৈ আহি হিটাৰৰ ওচৰলৈ লৈ যাওঁ মোৰ গৰম কাপোৰ তেওঁক পিন্ধিবলৈ দিওঁ তেতিয়া তেওঁৰ জ্ঞান ঘূৰি আহে তেতিয়া মই ভাবিলোঁ ইমানখিনি সহায় যেতিয়া মই কৰিয়েই আছোঁ তেতিয়া তেওঁলৈ অলপ খোৱাৰ যোগাৰ নকৰোঁ ন কিয় এইবুলি মই তেওঁলৈ অলপ খোৱাৰ যোগাৰ কৰিলোঁ মই তেওঁলৈ চাহ আৰু অলপ খোৱা বস্তু তেওঁৰ ওচৰলৈ লৈ আহিলোঁ তেওঁক দেখি মোৰ এনে লগা নাছিল যে তেওঁ এজনী অপৰাধী কিছু সময় পিছত তেওঁৰ অৱস্থাটো অলপ ভাললৈ আহিছিল সেয়েহে মই তেওঁৰ লগত কথা পাতিবলৈ আৰম্ভ কৰিছিলোঁ তোমাক দেখি এনেকুৱাতো নালাগে যে তুমি অপৰাধী কিন্তু পুলিচে তোমাক কিয় বিচাৰি আছে তেওঁলোকে কৈছে যে মুম্বাই জেলৰ পৰা এগৰাকী মহিলা অপৰাধী পলাই আহিছে মোৰ কথা শুনি তেওঁ দীঘলকৈ এটা উশাহ ল'লে আৰু ক'বলৈ ধৰিলে আপুনি ঠিকেই অনুমান কৰিছে মই মুম্বাই জেলৰ পৰা পলাই আহিছোঁ ঠিকেই কিন্তু মই মুম্বাই জেলৰ কয়দী নহয় বৰং মই মুম্বাই জেলৰ জেইলাৰ হয় তেওঁৰ মুখত এই কথা শুনি মই অবাক হৈ পৰোঁ তেন্তে এজনী জেইলাৰৰ পিছত পুলিচ কিয় মই সুধিলোঁ তুমি জেইলাৰ হৈও অপৰাধীৰ দৰে কিয় পলাই ফুৰিছা তেতিয়া তেওঁ ক'লে বহুত দীঘলীয়া কাহিনী শুনি কি কৰিব তেতিয়া মই ক'লোঁ চোৱা মই তোমাক আমাৰ ঘৰত আশ্ৰয় দিছোঁ তোমাক সহায় কৰিছোঁ গতিকে তুমিও এতিয়া তোমাৰ কি কাহিনী আছে মোক ক'ব লাগিব মই তোমাক এইবিলাক এইকাৰণেই সুধিছোঁ কাৰণ ময়ো মুম্বাইৰ এখন জেলৰ জেইলাৰ পষ্টৰ কাৰণে এপ্লাই কৰিছোঁ তোমাৰ কাহিনী শুনিলে মই গম পাম যে তাত পৰিস্থিতি কেনেকুৱা তেতিয়া তেওঁ ক'বলৈ ধৰিলে আপুনি যদি শুনিব বিচাৰিছে তেন্তে শুনক গৌৰী মোৰ নাম আৰু মই এখন সম্ভ্ৰান্ত ঘৰৰ ছোৱালী আমি দুজনী বাই ভনী আৰু আমাৰ দুজন ভাই আছে মোৰ দেউতা মুম্বাই থানাৰ হাৱালদাৰ আছিল মোৰ দেউতাই সৰুতেই আমাক নীতি আদৰ্শৰ কথা শিকাইছিল সদায় নিজৰ কামৰ অন্যগত্য হ'ব লাগে কাম যিমানেই সৰু ডাঙৰ নহওক সদায় নিজৰ সন্মান ৰক্ষা কৰি সততাৰে কৰিব লাগে মোৰ দেউতাই চাকৰি জীৱনত কাৰো পৰা এটকাও ঘোঁচ লৈ নাপালে তেওঁ এজন সৎ আৰু সন্মানীয় ব্যক্তি আছিল দেউতাৰ বন্ধুসকলে ধুনীয়াকৈ নিজৰ নিজৰ ঘৰ সাজি এক অতি ধনী জীৱন যাপন কৰিছিল আনফালে আমাৰ দেউতা দুখীয়া হোৱা বাবে কিবাকৈহে জীৱন যাপন কৰিছিল মই মোৰ দেউতাৰ অতি মৰমৰ ছোৱালী আছিলোঁ সেয়েহে কেতিয়াবা ঘৰৰ পৰিস্থিতি দেখি মই দেউতাক কৈছিলোঁ দেউতা চাওক আপোনাৰ লগৰবোৰে কি সুন্দৰ জীৱন যাপন কৰিছে তেওঁলোকে কেনেকৈ উন্নতি কৰিছে তেওঁলোকৰ পৰাই অলপ শিকক তেওঁলোকৰ ঘৰত সকলো সুবিধা আছে সদায় সোৱাদযুক্ত খাদ্য আৰু আমাৰ ঘৰত সদায় শুকান ৰুটি আমিতো দেৱালীটো ভালকৈ খাবলৈ নাপাওঁ খোৱাটো দূৰৰে কথা আমিতো ভালকৈ চাবলৈও নাপাওঁ তেওঁলোকৰ ল'ৰা ছোৱালীয়ে কিমান ডাঙৰ ডাঙৰ স্কুলত পঢ়ে আৰু আমি চৰকাৰী স্কুলত আমি চাকৰিও তেনেকুৱাই পাম কোনো অফিচৰ কেৰাণী ইত্যাদি তেতিয়া দেউতাই হাঁহি হাঁহি কৈছিল মাজনী তুমি চিন্তা নকৰিবা তোমাৰ ভাগ্যত উচ্চ পদৰ চাকৰি আছে ময়ো তেতিয়া হাঁহি হাঁহিয়েই কৈছিলোঁ তেন্তে মই মুম্বাই জেলৰ জেইলাৰৰ চাকৰি পাম নেকি দেউতা তেতিয়া দেউতাই কৈছিল মাজনী ইয়াত আচৰিত হ'ব লগা একো নাই তুমি যদি পৰীক্ষাবিলাকত ভাল নম্বৰ লৈ পাছ কৰা তেতিয়া তুমিও ভাল চাকৰি পাবা তেতিয়া মই কৈছিলোঁ দেউতা আজিৰ যুগত কাৰোবাক খাটনি নধৰিলে চাকৰি হ'ব জানো তেতিয়া দেউতাই খঙতে কৈছিল মাজনী কেতিয়াও খাটনি আৰু ঘোঁচৰ কথা মনলৈ নানিবা সততাৰে যি পাবা সেয়াহে আচল ৰত্ন দেউতা এনেকুৱা আছিল যে তেওঁ সততা আৰু কৰ্তব্যৰ প্ৰতি নিজৰ জীৱন উৎসৰ্গা কৰিবলৈ ৰাজি আছিল মোৰ ভণ্টীয়ে তেতিয়া স্কুলত কাম কৰিবলৈ ল'লে আৰু ভাইটিয়ে দেউতা ৰিটায়াৰ হোৱাৰ পিছত দেউতাৰ কামকে কৰিবলৈ ল'লে ময়ো মোৰ জীৱনৰ এটা লক্ষ্য কৰি লৈছিলোঁ যে মই মুম্বাই জেলৰ জেইলাৰ হ'ম ইয়াৰ বাবে মই মনে প্ৰাণে পৰীক্ষাবোৰৰ বাবে পঢ়াত লাগিছিলোঁ মই আশা কৰিব পাৰিছিলোঁ যে মই মুম্বাই জেলৰ জেইলাৰৰ পৰীক্ষাত উত্তীৰ্ণ হ'ম আৰু সেয়াই হ'ল মই মুম্বাই জেলৰ জেইলাৰ হিচাপে চিলেক্ট হ'লোঁ সেই দিনটো মোৰ বাবে সোণালী দিন আছিল মোৰ সকলো সপোন পূৰণ হৈছিল মই বহুত আনন্দিত হৈ পৰিছিলোঁ দেউতাই মোক মাত্ৰ এটা কথাই কৈছিল যে তোমাৰ সন্মুখত নানান ধৰণৰ সমস্যা আহি পৰিব মাত্ৰ মনত ৰাখিবা সন্মান আৰু সততাৰে নিজৰ কৰ্তব্য পালন কৰিবা মুম্বাই জেইল এখন ডাঙৰ জেইল আছিল আৰু তাত যথেষ্ট সংখ্যক মহিলা কয়দী আছিল আৰম্ভণিতে মোৰ খুব ভাল লাগিছিল মোৰ ওচৰত এটা পাৱাৰ আছিল কোনোবাই যদি মোক আহি চেলুট কৰে মোৰ বুকু গৰ্ভেৰে ফুলি উঠিছিল ইমানলৈ কৈ গৌৰী মৌন হৈ পৰিল তেওঁ এনেকৈ মৌন হৈ পৰাত মই অস্থিৰ হৈ পৰিছিলোঁ তেওঁৰ কাহিনীটোত মই ইমানেই মগ্ন হৈ পৰিছিলোঁ যেন এই সকলোবোৰ মোৰ সন্মুখতেই ঘটি আছে তেতিয়া মই তেওঁক সুধিলোঁ গৌৰী তাৰপিছত কি হ'ল কোৱা তেতিয়া গৌৰীয়ে পুনৰ এটি দীঘলীয়া উশাহ লৈ ক'বলৈ ধৰিলে তাত কয়দীসকলক তেওঁলোকৰ অপৰাধৰ হিচাপত ৰখা হৈছিল সদায় ৰাতিপুৱা ছয় বজাত জেলৰ দুৱাৰ খুলি দিয়া হৈছিল তাৰপিছত মহিলা কয়দীসকলে ব্ৰেকফাষ্ট কৰে আৰু তাৰপিছতে তেওঁলোকৰ দ্বাৰা কাম কৰোৱা হয় কিছুমানে চাউল লটা আদি ঠিক ঠাক কৰে কিছুমানে চিলাইৰ কাম কৰে আৰু কম বয়সীয়া কয়দীসকলে পঢ়া শুনা কৰিছিল কাৰণ তেওঁলোকে যাতে জেলৰ পৰা ওলাই কিবা এটা কৰিব পাৰে সন্ধিয়া তেওঁলোকক খাবলৈ দিয়া হয় আৰু তাৰপিছত পুনৰ তেওঁলোকক জেললৈ পঠিয়াই দিয়া হয় প্ৰথমে মই গম পোৱা নাছিলোঁ যেনে কোন কোন কয়দী কোন কোন গ্ৰুপত আছে পিছলৈ গম পালোঁ যে কোনে কাৰ লগত কিয় বন্ধুত্ব কৰিছিল সেই মহিলা কয়দীক বেলেগ বেলেগ চেলত ৰখা হৈছিল যি ভয়ংকৰ অপৰাধৰ ফলত জেললৈ আহিছিল মই কেৱল নিজেই কাম কৰাই নহয় আনকো কামত লগাইছিলোঁ কাৰণ মই পিতৃৰ আদৰ্শ মানি চলিছিলোঁ মই মোৰ নম্ৰতাৰ কাৰণে সেই মহিলা কয়দীসকলৰ প্ৰিয় হৈ উঠিছিলোঁ তেওঁলোকে মোক লৈ বহুত আনন্দত আছিল তেওঁলোকে কৈছিল যে মোৰ আগত যি জেইলাৰ আহিছিল তেওঁ একো কাম কৰা নাছিল কেৱল তেওঁৰ খং দেখুৱাইছিল আৰু কোনো কাৰণ নোহোৱাকৈ যাকে তাকে মাৰপিট কৰিছিল মই মোৰ অন্য কৰ্মচাৰীক কৈছিলোঁ যে কোনো কাৰণ নোহোৱাকৈ যাতে কোনেও এওঁলোকৰ ওপৰত হাত নতোলে আৰু যদি কোনোবাই তেনে কৰে তেন্তে তেওঁৰ ওপৰত জৰুৰী ব্যৱস্থা লোৱা হ'ব এদিন মই ৰাউণ্ডত গৈছিলোঁ তেতিয়া এজনী মহিলা কয়দী আহি ক'লে যে কোনো এজনী মহিলা কনষ্টেবলে আহি কোনো কাৰণ নোহোৱাকৈ তেওঁক এটা চৰ মাৰিছে এই কথা শুনি মই বৰ দুখ পালোঁ আৰু খঙতে মই সেই মহিলা কনষ্টেবলগৰাকীক এসপ্তাহৰ কাৰণে ছাছপেণ্ডত ৰাখোঁ মোৰ বাবে জেলৰ পৰিৱেশ ভাললৈ আহিছিল মই কয়দীসকলক তেওঁলোকৰ কৌশল অনুযায়ী পৃথক পৃথক কাম শিকাইছিলোঁ মোৰ বাবে প্ৰায় সকলোৱে ভাল পাই আছিল ভাল কাম কৰাৰ বাবে মোক প্ৰথম বছৰতে মেডেলেৰে সন্মানিত কৰা হৈছিল এই সময়তে মোৰ ঘৰ পৰিয়ালে মোৰ বাবে মনীষ নামৰ এজন অফিচাৰৰ লগত মোৰ বিয়াৰ কথা পাতিছিল আৰু তেওঁৰ লগত মোৰ বিয়াও হৈছিল মোৰ স্বামীও তেনেকুৱাই আছিল যেনেকুৱা মোৰ দেউতা আছিল সেয়েহে মই বৰ সুখী আছিলোঁ ডিউটি আৰু ঘৰ দুয়োটাই বৰ ভালদৰে চলি আছিল কিন্তু কোৱা হয় যেতিয়াই যথেষ্ট সুখ আহে তেতিয়াই জীৱনত এক সমস্যা আহি পৰে ভাগ্যই চাগে মোৰ সুখ দেখি ভাল পোৱা নাছিল সেই সময়তে জেলৰ বাহিৰৰ পৰা দেশী ঘিউ জেলৰ ভিতৰলৈ নিয়া হৈছিল আৰম্ভণিতে মই এই কথাটোত ইমান ধ্যান দিয়া নাছিলোঁ ভাবিছিলোঁ যে কোনো সম্বন্ধীয় চাগে এনেকৈ পঠিয়াই কিন্তু সদায় যেতিয়া দেশী ঘিউৰ টেমা জেলৰ ভিতৰলৈ আহিবলৈ ধৰিলে তেতিয়া মই আচৰিত হৈ পৰোঁ মই কথাটো ঠিক ধৰিব পৰা নাছিলোঁ আচলতে কি হৈ আছে মোৰ মন মগজুৱে কৈছিল যে কিবা এটা গণ্ডগোল নিশ্চয় হৈ আছে মই এই কথাটোৰ গম ল'বই লাগিব যে কোনে এই কামটো কৰি আছে এই দেখি ঘিউ কাৰ ওচৰলৈ যায় ভাল জেইলাৰ সেইজনেই হয় যে কয়দীৰ মাজতেই চোৰাংচোৱা ৰাখিব পাৰে যাতে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাই থাকিব পাৰে মই সেই মহিলাগৰাকীক মোৰ চোৰাংচোৱা হিচাপে কাম কৰিবলৈ কৈছিলোঁ যাক মহিলা কনষ্টেবলজনীয়ে চৰ মাৰিছিল আৰু মই যাক এসপ্তাহৰ বাবে ছাছপেণ্ড কৰিছিলোঁ তাই মোৰ কথামতে কাম কৰিছিল এদিন মই জেললৈ অহা সকলো দেশী ঘিউ টেমাৰ তালাচী লওঁ আৰু গম পাওঁ যে তাত দেশী ঘিউৱেই আছিল মই সেই মহিলাগৰাকীক মাতি পঠিয়াইছিলোঁ যিয়ে মোক সকলো খবৰ দি আছিল মই তাইক কৈছিলোঁ যে এই দেশী ঘিউৰ টেমাবিলাক কিয় অনা হয় আৰু কোনে ইয়াৰ ব্যৱহাৰ কৰে দুই দিনৰ ভিতৰত মোক এই সকলো ৰিপৰ্ট লাগে মোৰ ডিউটি বেছিভাগ দিনৰ ভাগতেই আছিল ৰাতিৰ ভাগত আন এগৰাকী জেইলাৰে ডিউটি কৰে দিনৰ ভাগত কোনেও কিবা এটা কাম কৰিবলৈ সাহস নকৰে কিন্তু ৰাতিৰ ভাগত কি হয় সেয়া মই ঠিক গম নাপাওঁ সেয়েহে মই মোৰ চোৰাং ছোৱালীক এই কথাৰ ৰহস্য কি খবৰ ল'বলৈ কৈছিলোঁ কথাৰ মাজতে মই গৌৰীক সুধিলোঁ তুমি কি দেশী ঘিউৰ টেমাটোৰ বাবে সন্দেহ কৰিছিলা নেকি তেতিয়া জেইলাৰ গৌৰীয়ে ক'লে হয় সদায় কেইবাটাও দেশী ঘিউৰ টেমা জেইলৰ ভিতৰলৈ আহে মোৰ বাবে এয়া সাধাৰণ কথা নাছিল মোৰ অনুমান এয়াই আছিল যে মোৰ অজ্ঞাতে কিবা নহয় কিবা এটা ঘটি আছে মোৰ চোৰাং চোৱা জনীয়ে মোক যি খবৰ শুনালে সেয়া শুনি মই আচৰিত হৈ পৰোঁ তাই কৈছিল যে দেখি ঘিউ সদায় ৰাতি কিছুমান বিশেষ মহিলা অপৰাধীক দিয়া হয় ৰাতিৰ ডিউটিত থকা জেইলাৰ আৰু আন সকলো ষ্টাফে এই কথা জানে আৰু আপোনাৰ লগত কাম কৰা দুই চাৰিজন কৰ্মচাৰীও ইয়াৰ লগত জড়িত আছে মই তেতিয়া এক প্ৰকাৰ বিবুদ্ধিত পৰিছিলোঁ যে অন্ধকাৰ কোঠাত কিয় মহিলা অপৰাধীক দেখি ঘিউ দিয়া হৈছে ইয়াৰ কি অৰ্থ হ'ব পাৰে তেতিয়া মই মোৰ চোৰাং চোৱনীক সুধিলোঁ যে মোক সেই মহিলাকেইজনীৰ নাম কোৱা যিয়ে অন্ধকাৰ কোঠাত সদায় সেই দেখি ঘিউ খায় চোৰাং চোৱাজনীৰ কথা শুনি মই আচৰিত হৈ পৰোঁ সেই মহিলাকেইজনী আগতে ইমান স্বাস্থ্যৱান নাছিল দুৰ্বল আৰু ক্ষী নাছিল কিন্তু পিছত তেওঁলোকক দেখি বেছ স্বাস্থ্যৱান যেন লাগিছিল তেতিয়া চোৰাং চজনীয়ে মোৰ কাণে কাণে কৈছিল মেডাম এয়া সেই দেশী ঘিউৰ কাৰণেই হৈছিল এয়া কোনো সাধাৰণ কথা নাছিল মই নিজেই বুজিছিলোঁ যে মই ইয়াৰ গভীৰতালৈ যোৱা উচিত সেয়েহে কিছুদিনৰ কাৰণে মই ৰাতিৰ ডিউটি কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ তেতিয়া মই লক্ষ্য কৰিলোঁ যে মই ৰাতিৰ ডিউটি কৰিম বুলি লোৱা সিদ্ধান্তৰ কথা বহুতৰে অন্তৰত বিজুলীৰ দৰে প্ৰৱেশ কৰিছিল এদিন ৰাতি ন বজাত মই দেখিলোঁ যে মহিলা কনষ্টেবল কেইজনীমানে মনে মনে ক'ৰবালৈ গৈ আছে মই সিহঁতৰ পিছ ল'লোঁ মই যি দেখিছিলোঁ সেয়াই মোক সজাগ হৈ থাকিবলৈ ইংগিত দিছিল কাৰণ এটা অন্ধকাৰ কোঠাত তেওঁলোকে মহিলা কয়দীকেইজনীক দেশী ঘিউ দি আছিল প্ৰথম আচৰিত হ'ব লগা কথা এয়াই আছিল যে ৰাতি এই সময়ত দেশী ঘিউ খোৱাৰ প্ৰয়োজন কি আছিল আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আছিল যে জেলৰ একেবাৰে শেষতো অন্ধকাৰ কোঠালৈ যোৱাৰ কি প্ৰয়োজন আছিল মই দুই তিনিদিন তেওঁলোকৰ পিছ লৈ চালোঁ কিন্তু ইয়াতকৈ বিশেষ খবৰ আৰু নাপালোঁ মই কাকো একো সোধা পোছা কৰা নাছিলোঁ কাৰণ এনেই কৰিলে তেওঁলোকে মোক সন্দেহ কৰিব মই ভাবিছিলোঁ যে এদিন নহয় এদিনতো কিবা এটা প্ৰমাণ পাম সেয়েহে মই মনে মনে সকলো চাই আছিলোঁ শেষত এদিন সেই প্ৰমাণ মোৰ হাতত পৰিছিল সেইদিনা ৰাতি এঘাৰ বাজিছিল মই টেবুলতে মূৰ থৈ চকু মুদি আছিলোঁ যাতে মোক দেখি আনে ভাবে যে মই টোপনিয়াই আছোঁ মই অনুমান কৰিছিলোঁ যে কোনোবা মহিলা কনষ্টেবল আহিছে তেওঁ মোক শুই থকা দেখি বাহিৰলৈ গৈ কাৰোবাক কৈ আছিল যে মই টোপনি অহা দৰৱ মেডামক দিছোঁ সেয়াই চাগে কাম কৰিছে মেডাম শুই আছে মাত্ৰ কেইঘণ্টামানহে বাকী আছে সেয়েহে মহিলা কয়দীকেইজনীক কোৱা যে তেওঁলোকে যাতে অতি সোনকালে কামখিনি কৰে কিছু সময় পিছত তেওঁলোক দুয়ো তাৰ পৰা আঁতৰি গৈছিল তেতিয়া মই সন্দেহ কৰিছিলোঁ যে যি হৈ আছে সেয়া অন্ধকাৰ কোঠাটোতে হৈ আছে তেতিয়াই মই উঠিবলৈ চেষ্টা কৰিছিলোঁ যাতে মই তালৈ গৈ চাব পাৰোঁ যে তাত এয়া কি হৈ আছে উঠাৰ লগে লগে মোৰ মূৰটো ঘূৰাবলৈ আৰম্ভ কৰিছিল তেতিয়া মই গম পাইছিলোঁ যে মই খোৱা চাহৰ লগত যি টোপনি অহা দৰৱ মিহলাইছিল সেয়াই কাম কৰিছে তাৰপিছত মই একো ক'ব পৰা নাছিলোঁ মই তাতেই শুই পৰিলোঁ আৰু ৰাতিপুৱালৈ মই একো ক'ব পৰা নাছিলোঁ যে মই ক'ত আছোঁ ৰাতিপুৱা উঠাত মোৰ মূৰটো গধুৰ গধুৰ লাগি আছিল সেয়েহে মই ঘৰলৈ গুচি গৈছিলোঁ ঘৰলৈ যোৱাৰ আগত সেই মহিলা কয়দেকেইজনীৰ ওচৰলৈ আহিছিলোঁ যাতে কিবা নহয় কিবা এটা কথা যাতে মই গম পাব পাৰোঁ কিন্তু তাত দেখিলোঁ যে সকলো ঠিকেই আছে ঘৰলৈ আহি মই ভাবিবলৈ ধৰিলোঁ যে মহিলা কনষ্টেবলজনীৰ লগত দ্বিতীয়গৰাকী কোন আছিল যাৰ লগত তাই কথা পাতি আছিল তাৰপিছত মই ৰাতি আকৌ ডিউটি লৈ গৈছিলোঁ আজিও মোক চাহ দিয়া হৈছিল কিন্তু মই সিদ্ধান্ত লৈছিলোঁ যে মই কি কৰিব লাগিব সেয়েহে মই চাহখিনি কাষতে থকা বেচিনত পেলাই দিছিলোঁ আৰু চকু মুদি শুই পৰিলোঁ কিছু সময় পিছত সেই কনষ্টেবলজনী চাহৰ কাপটো নিবলৈ আহি মোক শুই থকা দেখি কাম হৈছে বুলি ভাবি বাহিৰলৈ গুচি যায় তেতিয়া ৰাতি প্ৰায় এঘাৰ বাজিছিল জেলৰ প্ৰায় সকলো লাইট অফ আছিল চাৰিওফালে অন্ধকাৰ আছিল মই মনে মনে সেইফালে গৈছিলোঁ য'ত সেই অন্ধকাৰ কোঠাটোত সেই মহিলা কয়দীকেইজনী আছিল সেইদিনা কোঠাটোত অন্ধকাৰ নাছিল কোনোবাই মোবাইল ফোনৰ টৰ্চ জ্বলাই থৈছিল মই দেখি চিঞৰি চিঞৰি কৈছিলোঁ যে এয়া কি হৈ আছে যি দৃশ্য মোৰ সন্মুখত আছিল তাক মই বিশ্বাসেই কৰিব পৰা নাছিলোঁ মোৰ লগত কাম কৰা ষ্টাফেও এনে ঘৃণনীয় কাম কৰিব পাৰে বুলি মই ভবাই নাছিলোঁ সেই মহিলা কয়দীকেইগৰাকীয়ে সুৰংগ খান্দি আছিল তেওঁলোকে ভালকৈয়ে এটা সুৰংগ খান্দি আছিল কিমান দিনৰ পৰা খান্দি আছিল মই নাজানো সেই কয়দী দুজনীক কাৰোবাক হত্যাৰ অপৰাধত জেললৈ অনা হৈছিল সিহঁতক আদালতৰ ফালৰ পৰা যাৱজ্জীৱন কাৰাদণ্ডৰ আদেশ দিছিল সিহঁত দুজনীয়ে সেইফালেদি পলাবলৈ বুলি সুৰংগ খান্দিছিল আৰু এই কামত মোৰ অফিচৰ মানুহো জড়িত আছিল মোক দেখি মহিলা কনষ্টেবলজনীয়ে শিল পৰা কপৌটোৰ নিচিনা হৈ পৰিছিল কয়দী দুজনীয়ে সুৰংগ খান্দিবৰ বাবে দেখি ঘিউ খাইছিল কাৰণ সুৰংগ খন্দাটো ইমান সহজ কাম নাছিল ইয়াৰ বাবে যথেষ্ট বল শক্তিৰ প্ৰয়োজন আছিল তেওঁলোকে দেখি ঘিউ খাই সদায় তিনি চাৰি ঘণ্টা সুৰংগ খণ্ডত লাগিছিল মোৰ চকুৰ আগত যি ঘটি আছিল সেয়া মই সকলো বুজি পাইছিলোঁ মই কনষ্টেবলজনীক সুধিলোঁ তুমি যে কালি কথা পাতি আছিলা সেয়া কোন আছিল কোৱা তোমাৰ লগত আৰু কোন কোন আছে তাই যথেষ্ট ভয়ত আছিল মই বাৰে বাৰে সোধাৰ পিছতো তাই একো উত্তৰ দিয়া নাছিল তেতিয়া মই ক'লো যে ঠিক আছে মই হাই কমিশ্যনৰ লগত কথা পাতিম তোমাক যেতিয়া চাকৰিৰ পৰা বৰখাস্ত কৰা হ'ব তেতিয়া তুমি গম পাবা তেতিয়া তাই আৰু বেছি ভয় খাইছিল আৰু মোক কৈছিল প্লিজ মেডাম এতিয়াই আপুনি কাকো ফোন নকৰিব কাকো নক'ব প্লিজ মই ফোন কৰিম বুলি ফোনটো উলিয়াইছিলোঁ মাত্ৰ তেতিয়াই কোনোবাই পিছফালৰ পৰা মোৰ মূৰত খুব জোৰে প্ৰহাৰ কৰে মই লগে লগে অচেতন হৈ পৰোঁ যেতিয়া মোৰ চেতনা ঘূৰি আহে তেতিয়া মই দেখোঁ যে মই নিজেই জেইলৰ কোঠাত আৱদ্ধ হৈ আছোঁ কিছু সময় পিছত মই সন্মুখত সেই মহিলা কনষ্টেবলজনীক দেখোঁ আৰু তাইৰ লগত থকা মানুহজনীক দেখি মই বিশ্বাসেই কৰিব পৰা নাছিলোঁ যে এয়া কেনেকৈ সম্ভৱ সেই মানুহজনী আন কোনো নাছিল সেইজনী নাইট শ্বিফ্টত ডিউটি কৰা জেইলাৰজনী আছিল মই সপোনতো ভবা নাছিলোঁ যে এজনী জেইলাৰে আইনৰ পোচাক পিন্ধি বে আইনি কাম কৰিব আচলতে সিহঁত দুজনীয়ে মিলি মোক আৱদ্ধ কৰি ৰাখিছিল সিহঁত দুয়োৰে সহায়ত সেই মহিলা কয়দী দুজনীয়ে সুৰংগ খান্দি আছিল আৰু এই সহায়ৰ বাবে কনষ্টেবলজনীয়ে যথেষ্ট পইচা পাইছিল ঘটনা যে এয়া আছিল তেনে নহয় যি দেখি ঘিউ খাবলৈ বুলি জেলৰ ভিতৰলৈ অনা হৈছিল তাত ষ্টেৰইড মিলাই থোৱা আছিল যি এবাৰ খালে মানুহে এৰিব নোৱাৰা হৈ যায় পিছলৈ ষ্টেৰইড খোৱা অভ্যাসত পৰিণত হয় দেখি ঘিউ জেইলৰ ভিতৰতে কিনা বেচা হয় আৰু এই কাম চলি আছিল এই জেইলাৰজনীৰ কৃপাত এই সকলো কথা জেইলাৰজনীয়ে নিজৰ মুখেৰে মোৰ আগত কৈ আছিল তাই জনা নাছিল যে যিটো কোঠাত মোক আবদ্ধ কৰি ৰখা আছে সেই কোঠাটোত মই আগৰে পৰাই এটা চি চি টিভি কেমেৰা লগাই ৰাখিছিলোঁ মই প্ৰকৃততে এই কেমেৰাটো প্ৰমাণ সংগ্ৰহ কৰিবলৈ তাত লগাইছিলোঁ যেতিয়া কাৰোবাক অপৰাধ স্বীকাৰ কৰাব লাগে তেতিয়া মই এই কোঠাটোলৈ লৈ যাওঁ যাতে সকলো কেমেৰাত ৰেকৰ্ড হৈ থাকে সেই জেইলাৰজনীয়েও মোক ফচাবলৈ বিভিন্ন তথ্য সংগ্ৰহ কৰি আদালতত জমা কৰিছিল কিন্তু এদিন যেতিয়া তেওঁ মোক খোৱা খাদ্য দিবলৈ আহিছিল তেতিয়া মই তেওঁক বশ কৰি তাৰ পৰা পলাই আহোঁ সেয়েহে তেওঁ আজিও মোৰ পিছত লাগি আছে মোক বিচাৰি আছে তেতিয়া মই গৌৰীক সুধিলোঁ এতিয়া তুমি নিজকে নিৰপৰাধী বুলি কেনেকৈ প্ৰমাণ কৰিবা তেতিয়া জেইলাৰ গৌৰীয়ে ক'বলৈ ধৰিলে মোক যিকোনো প্ৰকাৰে সেই গুপ্ত কেমেৰাটোৰ ৰেকৰ্ডখিনি লাগে য'ত সকলো কথা বতৰা ৰেকৰ্ড হৈ আছে কিন্তু মই এয়াও জানো যে মই তালৈ যোৱাটো অতি বিপদজনক হৈ আছে কাৰণ হাই কমিশ্যনলৈকে সেই জেইলাৰজনীয়ে সকলো খবৰ পঠিয়াইছে যেতিয়ালৈকে মই নিজকে নিৰ্দোষী সাব্যস্ত কৰিব নোৱাৰোঁ তেতিয়ালৈকে মই কলৈকো যাব নোৱাৰোঁ এতিয়া মোৰ এটাই লক্ষ্য সেই কেমেৰাটো যিকোনো প্ৰকাৰে হাচিল কৰা তেতিয়া মই ক'লোঁ এই ক্ষেত্ৰত মই তোমাক সহায় কৰিব পাৰোঁ তেতিয়া গৌৰীয়ে মোলৈ আচৰিত হৈ চাইছিল তেতিয়া মই ক'লোঁ এতিয়া তোমাক চাকৰিৰ পৰা বৰখাস্ত কৰিছে সেইকাৰণেই চাগে তেওঁলোকে জেইলাৰ লাগে বুলি বিজ্ঞাপন দিছে য'ত মই নিজেই এপ্লাই কৰিছোঁ আৰু চিলেক্টটো হৈছোঁ আৰু এটা টেষ্ট বাকী আছে যদি মই চিলেক্ট হৈ যাওঁ তেন্তে মই তোমাক নিৰ্দোষী হোৱাৰ প্ৰমাণ দিব পাৰিম এতিয়া তুমি আমাৰ ঘৰত যেতিয়ালৈকে ইচ্ছা থাকিব পাৰা কাৰণ আমাৰ ঘৰৰ সকলো চহৰৰ এখন বিয়ালৈ গৈছে কিন্তু পিছদিনা গৌৰীয়ে তেওঁৰ স্বামীক ফোন কৰি আমাৰ ঘৰলৈ মাতিলে আৰু তেওঁৰ লগতে গুচি গ'ল গৌৰী এজনী সৎ আৰু সাহসী জেইলাৰ আছিল মোৰ এতিয়া এটাই ইচ্ছা আছিল যে কিবাকৈ গৌৰীৰ নিৰ্দোষিতা প্ৰমাণ কৰা কিন্তু এয়া সম্ভৱ আছিল একমাত্ৰ মুম্বাই জেলৰ জেইলাৰ হোৱাৰ পিছত সেয়েহে মই ভগৱানক প্ৰাৰ্থনা কৰিছিলোঁ যাতে মই চিলেক্ট হওঁ ভগৱানে যেন মোৰ প্ৰাৰ্থনা স্বীকাৰ কৰিছিল ইণ্টাৰভিউৰ বাবে যি যি কৰিব লাগিছিল সকলোবোৰ মোক গৌৰীয়ে শিকাই বুজাই দিছিল আৰু এদিন মই ডিউটিত জইন কৰিলোঁ ডিউটিত জইন কৰিয়েই মই গৌৰীয়ে কোৱা মতে সেই মহিলা কয়দী কেইগৰাকীৰ ওপৰত নজৰ ৰাখিছিলোঁ আৰু সকলো কথা বিৱৰী হাই কমিশ্যনলৈ চিঠি লিখিছিলোঁ এদিন হঠাৎ ৰাতি এঘাৰ বজাত জেইলৰ কোঠাবোৰৰ তালাচী চলোৱা হ'ল আৰু সেই অন্ধকাৰ কোঠাটোত সেই জেইলাৰ গৰাকীৰ লগতে কনষ্টেবলজনীকো হাই কমিশ্যনে হাতে লোতে ধৰা পেলায় প্ৰমাণ হিচাপে মই সেই কেমেৰাটোৰ ৰেকৰ্ডিংখিনিও হাই কমিশ্যনক আগবঢ়াওঁ হাই কমিশ্যনে সকলো তথ্য আৰু প্ৰমাণৰ আধাৰত সিহঁত দুজনী কঠোৰতকৈও কঠোৰ শাস্তি প্ৰদান কৰে তাৰপিছত জেলৰ কাম কাজ আকৌ আগৰ দৰে হৈ পৰিল প্ৰিয়দৰ্শক এই কাহিনীটোৰ ওপৰত আপোনাৰ মতামতকৈ নিশ্চয় জনাব ধন্যবাদ